24ত ৰাছিয়াত নিৰ্বাচন 24 মাৰ্চৰ 17 তাৰিখে ৰাছিয়াত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আকৌ এবাৰ হয়তো হাজু হৈছে ভ্লাডিমিৰ পুটিন ৰাছিয়াৰ শাসনৰ বাগজৰি সম্ভালি লবলৈ এতিয়ালৈকে অৱশ্যে আনুষ্ঠানিক ঘোষণা কৰা নাই কিন্তু পুটিন যদি নিৰ্বাচনী প্ৰেক্ষাপটত অৱতীৰ্ণ হয় বা তেওঁ নিৰ্বাচনী যুঁজত নামে তেনেহলে তেওঁৰ জয় মাত্ৰ হয়তো আনুষ্ঠানিকতাহে হৈ ৰ'ব ৰাছিয়ান সংসদৰ উচ্চ সদনে 17 মাৰ্চ দিনটোক 2024 চনৰ 17 মাৰ্চৰ দিনটোক নিৰ্ধাৰণ কৰিছে ভোটিংৰ জৰিয়তে যে সেই দিনটোতে ৰাছিয়াৰ পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আহা এই ধৰণে কৰা হৈছে বা সম্ভাৱনা এয়াই যে হয়তো এই নিৰ্বাচনৰ জয় হয় পঞ্চমবাৰৰ বাবে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে তেওঁ নিৰ্বাচিত হ'ব বা তেওঁ শাসনৰ বাগজৰি আকৌ ৰাষ্ট্ৰপতি হিচাপে সম্ভালিব ৰাছিয়াৰ রাশিয়ার যে উচ্চ সদন ফেডারেশন কাউন্সিলে সর্বসম্মতিক্রমে 17 মার্চের দিনটো ইতিমধ্যে নির্ধারণ করেছে আর ইয়ারে হয়তো নির্বাচনী যে ক্যাম্পেইন সেয়াও চারিফালে আরম্ভ হয়ে যাব ভ্লাডিমির পুটিন ইয়ার পূর্বে যে চারিবার শাসনত আছে বা রাষ্ট্রপতি হিসাবে রাশিয়া শাসন করেছে আৰু এটা টার্মর সাজু হওয়ার বিষয়টোৱে বিশেষ এইভাবেই চর্চা লাভ করেছে কিয়নো তেওঁৰ বিৰোধী বুলি ক'বলৈ গ'লে হয়তো এই মুহূৰ্তত তেনেকুৱা কোনো মুখ নাই তেনেকুৱা কোনো তেওঁৰ বিৰোধী নাই যিসকলে পুটিনৰ বিৰোধিতা কৰি আহিছিল সেইসকলৰ অধিকাংশই হয়তো পুটিনে তেওঁলোকক একাষৰীয়া কৰিছে পুটিনে হয়তো তেওঁলোকক সম্পূৰ্ণৰূপে কৰ্ণাৰ কৰিছে নতুবা বহুজন হয়তো জেলত আছে কাৰাবদ্ধ হৈ আছে আৰু আনসকল তেওঁলোকৰ পুটিনৰ বিৰোধিতা কৰা লোকৰ হয়তো ইতিমধ্যে মৃত্যু ঘটিছে তেনে পৰিপ্ৰেক্ষিতত পুনৰবাৰ ৰাষ্ট্ৰপতি হোৱাৰ ক্ষেত্ৰত পুটিনৰ সন্মুখত বা পথত নাই কোনো বাধা 71 বছৰীয়া পুটিনে ভ্লাডিমিৰ পুটিনে যদিও বা এতিয়ালৈকে কোনো ধৰণৰ ঘোষণা কৰা নাই যে তেওঁ পৰৱৰ্তী সময়ছোৱাত তেওঁ নিৰ্বাচনত যুঁজ দিব নে নাই কিন্তু হয়তো যিকোনো মুহূৰ্ততে সেইখিনি ঘোষণা তেওঁ কৰিব পাৰে ভ্লাডিমিৰ পুটিনৰ এই কাৰ্যকালৰ সময়ছোৱাত যিখিনি সংবিধান সংশোধন হৈছে সেই অনুযায়ী বা সেই সুবাদতে ভ্লাডিমিৰ পুটিনে আৰু দুটা ছবছৰীয়া কাৰ্যকালত শাসনত থাকিব পাৰে ইয়াৰ পূৰ্বে তেনেকুৱা ব্যৱস্থা নাছিল যদিও পুটিনৰ শাসনৰ সময়ছোৱাত বা পুটিনৰ অধীনত কিছু সংশোধন সংবিধানত কৰা হ'ল আৰু ইয়াৰ সুবাদতে যিহেতু দুটা টাৰ্মৰ কথা ইতিমধ্যে কৈছোঁ ছবছৰীয়া দুটা টাৰ্ম অৰ্থাৎ 2036 চনলৈকে হয়তো পুটিন থাকিব পাৰে অন্তত তেওঁ দেশৰ সংবিধানখনে অনুমতি দিয়ে পুটিন হয়তো শাসনত থাকিব পাৰে আৰু ভ্লাডিমিৰ পুটিন অন্য এনেকুৱা এটা নাম যিয়ে ৰাছিয়াৰ ওপৰত যি প্ৰতিবন্ধকতাই হওক পশ্চিমীয়া দেশৰ বা বিভিন্ন ধৰণৰ সমালোচনা গোটেইখিনি একাষৰীয়া কৰি নিজে যি কৰিম বুলি ভাবিছে কৰি গৈছে বিগত সময়ছোৱাত সেয়া ইউক্ৰেইন যুদ্ধই হওক বা আন আন প্ৰসংগতে হওক সেয়া বিশ্ববাসীক এক প্ৰকাৰ পুটিনে দেখুৱাই আহিছে ভ্লাডিমিৰ পুটিনৰ বাবে এই নিৰ্বাচনত জয়ো হয়তো একেবাৰে সহজ ভ্লাডিমিৰ পুটিনৰ ওপৰত শেহতীয়াকৈ ইউক্ৰেইন যুদ্ধৰ পৰিপ্ৰেক্ষিতত যি ধৰণৰ এটা হেঁচা আছিল বা আভ্যন্তৰীণো তেওঁ শেহতীয়াকৈ এই ইউক্ৰেইন যুদ্ধৰ সময়ছোৱাতে তেওঁ যি বিদ্ৰোহৰো সন্মুখীন হৈছিলে চিপাহী বিদ্ৰোহ বুলি যাক কোৱাও হৈছিলে অভিহিত কৰা হৈছিলে এই গোটেইখিনিয়ে যেন তেওঁৰ যি শাসন কৰা ষ্টাইল ইয়াৰ ওপৰত যেন কোনো বিশেষ প্ৰভাৱ পেলাব পৰা নাই বৰ্তমান আজিৰ তাৰিখত আজি দশক ধৰি প্ৰায় দুটা দশক ধৰি ভ্লাডিমিৰ পুটিনৰ ৰাছিয়াৰ গোটেই ৰাজনৈতিক ব্যৱস্থাটোৰ ওপৰত আছে এটা খুব কাঢ়া আৰু মজবুত দখল পিছে যেতিয়া নিৰ্বাচন হয় বিৰোধী নেতাও থাকে বা কোনোবা এজনৰ প্ৰতিপক্ষৰ নেতাও থাকে আৰু এতিয়ালৈকে ভ্লাডিমিৰ পুটিনৰ বিৰুদ্ধে কোনকেইখন মুখে যুঁজ দিব সেয়া ছবিখন স্পষ্ট হোৱা নাই যদিও দুটা নাম কিন্তু চৰ্চাত আছে বা দুটা নাম চৰ্চিত হৈছে ইয়াৰে এগৰাকী হৈছে প্ৰাক্তন এজন জনপ্ৰতিনিধি এজন প্ৰাক্তন ল' মেকাৰ আনগৰাকী হৈছে এজন সাংবাদিক কিন্তু এই দুয়োগৰাকী ব্যক্তিৰ বাবে এই গোটেই প্ৰক্ৰিয়াটোত নিৰ্বাচন জয় হোৱাটো অত্যন্ত এটা কঠিন আৰু প্ৰত্যাহ্বানপূৰ্ণ এক অভিযান বুলি ক'লেও হয়তো ভুল নহ'ব কিয়নো সেই প্ৰত্যাহ্বানখিনি হৈছে যে ৰাছিয়াৰ নিম্ন সদনত আসন থকা বা তেওঁলোকৰ প্ৰতিনিধি থকা যিকোনো ৰাজনৈতিক দলে এই কেণ্ডিডেটক মনোনীত কৰিব লাগিব সেয়া প্ৰথমটো নীতি বা প্ৰথমটো কথা দ্বিতীয়তে যদি তেনেকুৱা নকৰে সেইকেইখন মুখে বা পুটিনৰ বিৰোধিতা কৰা বা যিকোনো মনোনীত নকৰা প্ৰাৰ্থীয়ে
গোটে রাশিয়ার বিভিন্ন ঠাইৰ পৰা প্ৰায় 40 খন মান ঠাইৰ পৰা 40 টা মান অঞ্চলৰ পৰা হাজাৰ বিজাৰ সহি সংগ্ৰহ কৰিব লাগিব আৰু হেয়া কোনো সহজ কথা নহয় 2018 চনত যেতিয়া ভ্লাডিমির পুটিনে নির্দলীয় হিসাবে অবতীর্ণ হয়েছিল এই গোটেই নির্বাচনী প্রেক্ষাপটত নির্বাচনী যুঁজত তেতিয়া প্রায় তেনেকুৱা হাজার বিজার সহি সংগ্রহ করেছিল পুটিনে গোটেই রাশিয়াখনৰ পৰা এই নেতা কেইজনে যিকোনো এজন নেতাই যদি নির্বাচনী প্রেক্ষাপটত বিশেষকৈ রাষ্ট্রপতি নির্বাচনের বাবে যদি নামিব বিচাৰে নির্বাচনী যুঁজত তেনেহলে তেওঁলোকে প্রায় কমেও 1,00,000 মান সহি সংগ্রহ কৰিব লাগে সেয়া দেশখনৰ নিয়ম রাশিয়াৰ যি নির্বাচনী নিয়ম সেয়া এই ধরনের যে কোনো দলৰ যদি প্রতিনিধি তেওঁলোকৰ নিম্ন সদনত নাই তেনেহলে সেই দলৰ যিগৰাকী প্রার্থী সেই প্রার্থীগৰাকীয়ে রাশিয়াৰ বিভিন্ন প্রেক্ষাপটৰ পৰা প্রায় 40 টা মান অঞ্চলৰ পৰা প্ৰায় কমেও 1,00,000 মান সহি সংগ্রহ কৰিব লাগিব আৰু ইয়াৰ বিপৰীতে যদি কোনোবাই ইন্ডিপেন্ডেন্ট রূপে নির্দলীয় রূপে নির্বাচনী যুঁজত অবতীর্ণ হবলৈ বিচাৰে তেনেহলে সেইগৰাকী ব্যক্তিয়ে প্রায় 3,00,000 মান বা 3,00,000ৰ অধিক এই সহি সংগ্রহ কৰিব লাগিব গোটেই ৰাছিয়াখনৰ পৰা ভ্লাডিমির পুটিনৰ ক্ষেত্ৰতো এই নিয়ম একেধৰণেই প্ৰযোজ্য আৰু 2018 চনত ভ্লাডিমির পুটিনে তেতিয়া নির্দলীয় রূপে নির্বাচনী যুঁজত অবতীর্ণ হয়েছিল কিন্তু তেতিয়া তেওঁ সেই সহিখিনি সংগ্রহ কৰিবলৈ সক্ষম হৈছিল যিকোনো প্রকারে এক প্রকার কবলৈ গলে ভ্লাডিমির পুটিন তেওঁ দায়িত্বত আছে তেওঁ শাসনত আছে 2012 ক্রেমলিনৰ ইউনাইটেড রাশিয়া পার্টিয়ে অবশ্যই তেওঁক মনোনীত কৰিছিল যি তেওঁলোকৰ নির্বাচন ব্যবস্থা সেয়া এইবেলি অনলাইন হওয়ার উপরও যি পরম্পরাগতভাবে চলি আহিছে পেপার ব্যালটত হওয়ারও সম্ভাবনা আছে আর হয়তো তিনিদিনিয়াকৈ এই নির্বাচন অনুষ্ঠিত হওয়ার সম্ভাবনা আছে আৰু এই বিষয়টোক লৈ নির্বাচনী বিশেষকৈ তিনিদিনিয়াকৈ অনুষ্ঠিত হওয়াক লৈ কিছু চর্চাও হয়েছে কিছু সমালোচনাও হয়েছে কিন্তু এই ধরনের গোটেই প্রেক্ষাপট এই মুহূর্তত সাজু হয়েছে রাশিয়ার মার্চর নির্বাচনের বাবে আর চর্চা এটা এই ধরনের যে যদিও বা রাষ্ট্রপতি ভ্লাডিমির পুটিনে এতিয়ালৈকে কোনো ধরনের ঘোষণা আনুষ্ঠানিকভাবে করা নাই দুই এদিনতে হয়তো ঘোষণা করব আর পঞ্চমবারের বাবে রাশিয়ার রাষ্ট্রপতি হবলৈ সক্ষম হব শেহতীয়াকৈ রাশিয়ার আত্মবিশ্বাসও বহুখিনি বাড়িছে বলেও বিভিন্নজনে কবলৈ আরম্ভ করেছে বিশেষকৈ ইউক্রেইনের এই গোটেই যুদ্ধখনত ইউক্রেইনের এফালে যুদ্ধত রাশিয়া করবাত নহয় করবাত এই যুদ্ধখন চলাই নি আছে আর আনহাতে রাশিয়ার বিরুদ্ধে যিবোর পশ্চিমীয়া দেশের বা যিবোর প্রতিবন্ধকতা লগোৱা হয়েছে সেইখিনিও কিন্তু রাশিয়ার ইকনমি ভাঙি পেলোৱা নাই বৰ বিশেষ তেনেকুৱা প্রভাব অন্তত পৰা নাই তার পরিপ্রেক্ষিত পুটিনও যেন আৰু অধিক আত্মবিশ্বাসী হৈ আছে এজন প্রাক্তন কেজিবি এজেন্ট ভ্লাডিমির পুটিনে যোৱা দুটা দশক ধৰি শাসনত আছে হয়তো তেওঁ প্রধানমন্ত্রী হিসাবে কেতিয়াবা শাসনের বাগজরি সম্ভালিছে নতুবা তেওঁ রাষ্ট্রপতির আসনত বহি আছে 1999 চনৰ পৰাই তেওঁ এই ধৰণে শাসন সম্ভালি আছে ৰাছিয়াৰ প্রথম দুটা যি প্রেসিডেন্সিয়াল টার্ম বা রাষ্ট্রপতি হৈ থকা সেই দুটা কার্যকালের পিছত 2008 চনৰ পৰা 2012 চনলৈকে রাশিয়াৰ প্রধানমন্ত্রীর দায়িত্বত আছিল ভ্লাডিমির পুটিন কিন্তু সেইখিনি সময়সোৱা যিগৰাকী রাষ্ট্রপতি হৈ আছিল ডিমিট্রি মেডভেডেভ তেওঁ কিন্তু পুটিনৰে সহযোগী বা পুটিনৰে ঘনিষ্ঠ পুটিনৰে মানুহ সেইখিনি কৰিবলগীয়া হৈছিলে কিয়নো তেতিয়া ৰাছিয়াৰ যিখন সংবিধানে দুটা টাৰ্মৰ পিছত এগৰাকী ব্যক্তিকে ৰাষ্ট্ৰপতি হৈ থকাটোত তাত বাধা দি আহিছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত যিহেতু কিছু সংশোধনীও হ'ল আৰু এতিয়া অন্তত আজিৰ তাৰিখত 2036 চনলৈকে ৰাষ্ট্ৰপতি পুটিন হৈ থাকিব পাৰে তাত কোনো বাধা নাই তেনেকুৱা কোনো ধৰাপন্থা নিয়ম ৰাছিয়াত নাই আৰু হয়তো দুই এদিনৰে কথা রাশিয়ার রাষ্ট্রপতিগুলো ঘোষণা করব নির্বাচন ক্যাম্পেইন সম্পর্কে নির্বাচনী যুঁজর সম্পর্কে আর হয়তো সাজু হব পঞ্চমবারের বাবে দেশখনের শাসনভার সম্ভালি লোবলে কেনো এই মুহূর্তে বিরোধিতা করা বা বিরুদ্ধে থিয় হব পড়া তেনেকা কোনো বিশেষ ব্যক্তির কথা চর্চাত নাই যখন একবারে আরম্ভণির পৰা বিরোধিতা করে আহিছিল সেই সকল অধিকাংশই হয়তো কারবার রাশিয়ার বাহিরত আছে কোনোবা হয়তো জেলত আছে কারবার মৃত্যু ঘটিছে মুঠর ওপর পুটিন এক প্রকার একচত্রী হয়ে আছে